অসমীয়াৰ স্বাভিমান পুনৰ মুৰিৰ ডিঙিত। পশ্চিমবংগলৈ আহোঁতে ডিঙিত লৈ আহিল পাটৰ গামোচা, মোদীৰ মাস্কট জাপি। 83 দিনৰ পিছত দিল্লীৰ পৰা বাহিৰলৈ ওলাল প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী। লক্ষ্য আম্পান বিধ্বস্ত পশ্চিমবংগ, উৰিষ্যা। হেলিকপ্টাৰৰ পৰা নমাৰ পিছতেই দেখা গ'ল মোদীৰ ডিঙিত আজি আকৌ গামোচা। ইয়াৰ পূৰ্বেও কেইবাবাৰো গামোচাখন লৈ মোদীয়ে ৰাজহুৱাভাৱে ওলাইছিল। যোগা দিৱসৰ দিনাও মোদীৰ ডিঙিত আছিল অসমীয়াৰ প্ৰিয় গামোচাখন। আজি পশ্চিমবংগত পাটৰ ফুলাম গামোচা ডিঙিত লৈ নৰেন্দ্ৰ মোদী আহিল। মুখত পিন্ধা হালধীয়া বৰণৰ মাস্কখনো ডিজাইনাৰ, জাপিৰ ফুল থকা মাস্ক পিন্ধি একেবাৰেই অসমীয়া যেন হৈ আহিল প্ৰধানমন্ত্ৰী মোদী। অসমীয়াৰ হেঁপাহৰ গামোচাখন জগত সভালৈ এইদৰেই ডিঙিত লৈ গ'ল প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে। নিউজ ডেস্ক ৰিপৰ্ট, প্ৰাগ নিউজ।